নলবাৰীৰ ককয়াত বুৱাৰীৰ ৰহস্যজনক মৃত্যু, যৌতুকৰ বাবে ডিঙি চেপি হত্যা পত্নীক, হত্যাৰ পিছত আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টাৰ অভিযোগ। ৰাজ্যত প্ৰতিদিনে বৃদ্ধি পাইছে যৌতুকৰ বাবে নাৰীক নিৰ্যাতন চলোৱা ঘটনা। নলবাৰীৰ ককয়াত যৌতুকৰ বাবে এগৰাকী বোৱাৰীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন কৰিছে মৃত বোৱাৰীগৰাকীৰ পৰিয়ালে। বিবাহৰ পিছৰে পৰাই যৌতুকৰ বাবে স্বামী হীৰকনাথে মহিলাগৰাকীক শাৰীৰিক মানসিক নিৰ্যাতন চলাই আহিছিল। আনকি হীৰকৰ নিৰ্যাতনত নিজ পিতৃ মাতৃৰ ঘৰ এৰিবলৈ বাধ্য হৈছিল। অৱশেষত বোৱাৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ হোৱাত সমগ্ৰ ঘটনাক হত্যাকাণ্ড বুলি অভিহিত কৰিছে মৃত মহিলাগৰাকীৰ আত্মীয়ই। শুনিছো মোৰ ভাগিন ছোৱালীটোক হীৰকনাথে গলত টিপি মাৰিছে বুলি শুনিছো। 22 বছৰীয়া বোৱাৰীগৰাকীক হত্যা কৰি হীৰকে আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা কৰা বুলিও সন্দেহ প্ৰকাশ কৰিছে আত্মীয়ই। যৌতুকৰ লালসাত পত্নীক হত্যা কৰাৰ অভিযোগ আত্মীয়ৰ। 2 লাখ টকা যৌতুক বিচাৰিছিল অভিযুক্ত স্বামী হীৰকে। পত্নীৰ পৰা যৌতুক হিচাপে 2 বাৰ লৈছিল 5,000 টকা হ'ল। তো যৌতুকৰ কাৰণে বিচাৰি থাকে পইচা 2 লাখ টকা বোলে বিচাৰিছিলে, 2 লাখ টকাটো দিয়া নাই। তাৰপিছত মাজতে আকৌ বোলে পইচা 5,000-5,000 3-4 দিনমান নিলে বোলে মাজতে। নি তাৰপিছত যিদিনাখন ঘটনাটো হয় ৰাতি 8:30 বজাত আহিছে বোলে। আৰু শুনিব পাইছোঁ গাঁৱৰ মানুহে কৈছে ড্ৰাগছ মদ দুইটাও খায়। ড্ৰাগছ আৰু সুৰাসক্ত হীৰকক পত্নী হত্যাৰ অভিযোগত আটক কৰিছে বেলচৰ আৰক্ষীয়ে। আৰক্ষীৰ তদন্তত প্ৰকৃত সত্য পোহৰলৈ আহিব বুলি আশাবাদী মৃত মহিলাগৰাকীৰ আত্মীয়। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। নলবাৰীৰ ককয়াত বোৱাৰীৰ ৰহস্যজনক মৃত্যু, যৌতুকৰ বাবে ডিঙি চেপি হত্যা পত্নীক, হত্যাৰ পিছত আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টাৰ অভিযোগ। ৰাজ্যত প্ৰতিদিনে বৃদ্ধি পাইছে যৌতুকৰ বাবে নাৰীক নিৰ্যাতন চলোৱা ঘটনা। নলবাৰীৰ ককয়াত যৌতুকৰ বাবে এগৰাকী বোৱাৰীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন কৰিছে মৃত বোৱাৰীগৰাকীৰ পৰিয়ালে। বিবাহৰ পিছৰে পৰাই যৌতুকৰ বাবে স্বামী হীৰকনাথে মহিলাগৰাকীক শাৰীৰিক মানসিক নিৰ্যাতন চলাই আহিছিল। আনকি হীৰকৰ নিৰ্যাতনত নিজ পিতৃ মাতৃৰ ঘৰ এৰিবলৈ বাধ্য হৈছিল। অৱশেষত বোৱাৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ হোৱাত সমগ্ৰ ঘটনাক হত্যাকাণ্ড বুলি অভিহিত কৰিছে মৃত মহিলাগৰাকীৰ আত্মীয়ই। শুনিছো মোৰ ভাগিন ছোৱালীটোক হীৰকনাথে গলত টিপি মাৰিছে বুলি শুনিছো। 22 বছৰীয়া বোৱাৰীগৰাকীক হত্যা কৰি হীৰকে আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা কৰা বুলিও সন্দেহ প্ৰকাশ কৰিছে আত্মীয়ই। যৌতুকৰ লালসাত পত্নীক হত্যা কৰাৰ অভিযোগ আত্মীয়ৰ। 2 লাখ টকা যৌতুক বিচাৰিছিল অভিযুক্ত স্বামী হীৰকে। পত্নীৰ পৰা যৌতুক হিচাপে 2 বাৰ লৈছিল 5,000 টকা হ'ল। তো যৌতুকৰ কাৰণে বিচাৰি থাকে পইচা 2 লাখ টকা বোলে বিচাৰিছিলে, 2 লাখ টকাটো দিয়া নাই। তাৰপিছত মাজতে আকৌ বোলে পইচা 5,000-5,000 3-4 দিনমান নিলে বোলে মাজতে। নি তাৰপিছত যিদিনাখন ঘটনাটো হয় ৰাতি 8:30 বজাত আহিছে বোলে। আৰু শুনিব পাইছোঁ গাঁৱৰ মানুহে কৈছে ড্ৰাগছ মদ দুইটাও খায়। ড্ৰাগছ আৰু সুৰাসক্ত হীৰকক পত্নী হত্যাৰ অভিযোগত আটক কৰিছে বেলচৰ আৰক্ষীয়ে। আৰক্ষীৰ তদন্তত প্ৰকৃত সত্য পোহৰলৈ আহিব বুলি আশাবাদী মৃত মহিলাগৰাকীৰ আত্মীয়। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।